Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals Pure Paribar ke liye. Acne Star Acneka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garb Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Amul, the taste of India, indigo floor, coat paints, flamingo, aru, cycle pure agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজি আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে ফেশ্বন ডিজাইনাৰ কাশ্মীৰী জ্যোতি কুমাৰ নাথ ফেশ্বন ৰিলেটেড যিকোনো টিপছ আপোনালোকে আজি তেওঁৰ পৰা ল'ব পাৰিব গতিকে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টেলিভিজন স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ কাশ্মীৰী আপোনাক অনুষ্ঠানটিলে স্বাগতম জনাইছো থ্যাংক ইউ সো মাচ আৰু আজিকালি সকলোৱে ফেশ্বনেবল হৈ থাকিবলৈ বিচাৰে ট্ৰেণ্ডত থাকিবলৈ বিচাৰে খুব ট্ৰেণ্ডি হৈ থাকিবলৈ বিচাৰে কিন্তু ফেশ্বন আচলতে হয় কি বা ট্ৰেণ্ডি হৈ আমি থাকিব কিদৰে পাৰোঁ আমাৰ দৈনন্দিন জীৱনতো আমি ট্ৰেণ্ডি হৈ কিদৰে থাকিব পাৰোঁ সেই বিষয়ে আপুনি আপোনাৰ পৰা জানিবলৈ বিচাৰিম এজ এ ফেশ্বন ডিজাইনাৰ আপুনি কি ক'ব এজ এ ফেশ্বন ডিজাইনাৰ আই উড ছে ফেশ্বন ইজ এ ষ্টাইল অফ লিভিং It's our lifestyle. So it's not necessary. And it's not necessary to know that it's a trend that trend ulaise hetue apuni follow koribo lagibo. It depends nijo comfort level to logoto you know kenoka type of clothes pindi apuni comfortable hoy. You know to be trendy comfort is very important. You should be comfortable in whatever you are wearing. And not just that junju kapur pindise হেইটো আপোনাৰ বডি শেপৰ লগতো ইয়োৰ পাৰ্চনেলিটিৰ লগত মেচ কৰিব লাগিব ডেট ইজ ফেশ্বন গতিকে প্ৰত্যেকটো ব্যক্তিয়ে নিজক লৈ পেলাই বা নিজক কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিলে খাপ খুৱাব বা ভাল দেখিব বা কেৰি কৰিব জানিব লাগিব সেয়া আপুনি ক'বলৈ গৈছে আৰু এজ এ ফেশ্বন ডিজাইনাৰ আপুনি যেতিয়া নিজৰ কাৰণে যেতিয়া কিবা এটা ছিলেক্ট কৰে তেতিয়া কি কি কথাত গুৰুত্ব দিয়ে মোকতো আপুনি দেখিছে মই অলপ হেভি চাইডতে ফৰোঁ আৰু চ' I have to be very careful while dressing up so that I don't look too fat and jiman pare nijoke akoman dekhibole akoman tall dekhai kene you know tenekwa hibur kotha yamanot rakhibo lage so I don't mane more waistline to beshi you know juntu dressot beshi bohol na lage tenekwa type of dress hebur beshi gurutto dioro hebur bosu sabo lage and suppose not just me anyone junbur fat category pore aro hokot manubur karone like bohute nijo hatbur you know hatbur yar okoma hokot lage so they can go for you know 3/4 or full length sleeves and it's not necessary you can go for netted sleeves also juntu mane skinot lagi thake dekhibolo bhal lage it doesn't look bad arms and all and body too it's not necessary je tumi ekebare loose kapure jo pindibo lagbo just because you are fat you can wear a fitted dress the dress should be proper fitting jete ei body structure to report kotha actually kisu manor you know height kom hoy kisu manor ako upper body beshi heavy hoy lower body khin hoy kisu manor lower body beshi hokot hoy upper body khin hoy so teneke nijoke balance kori kene kapur jor decide koribo lage গতিকে সেইকেইটা কথা যদি গুৰুত্ব দিয়ে বা মন দিয়ে তেওঁলোকেও খুব ধুনীয়া দেখুৱাব পাৰিব আৰু এইখিনিতে শকত মানুহৰ কথা উল্লেখ কৰিছে যিহেতু কেতিয়াবা বহুতৰ মুখতে শুনিবলৈ পোৱা যায় মই শকত মই গাউন কিদৰে পিন্ধিম মোৰ গাউন পিন্ধিবলৈ বহুত মন যায় গতিকে তেওঁলোকে কি কি কথাত মন কৰিব যদি তেনেকুৱা ধৰণৰ কাপোৰ বা সাজ পোছাক পিন্ধিবলৈ বিচাৰে কি কথাত মন কৰিব তেওঁলোকে যদি তেনেকুৱা হয় তেনেহ'লে চাপ'জ শকত হয় তেখেতৰ আপাৰ বডিটো ক্ষীণ হয় লৱাৰ বডিটো অলপ শকত হয় তেনেকুৱা মানুহে আপাৰ বডিটো টোটেলি ফিটেড এণ্ড ইয়াত লৱাৰ বডিটো অলপ ফ্লেয়াৰ থকা ড্ৰেছ পিন্ধিলে বেছি ভাল দেখাব মিনচ এই ফ্লেয়াৰটোৰ কাৰণে যোনটো লৱাৰ বডিত যোনটো ইউন' সেইটো আছে
it won't look bad aru no bhal lagibar overall eta balance eta hoi jabo and junbur upper body to hokot and lower body to alop khin hoy tekhete you know tekhet hiote okoman upper body to okoman slightly loose and lower body to okoma a line type or pindhile bhal lagibo and junbur overall tenekwa actually teloke jikunu type of dress pindibo paribo just waistline to aro beshi bohol dekhabo na lage ar hetu karone like they can go for umbrella cut dresses not that pleated ones pleated ones buru dokoman hokot lage so they can go for umbrella cut empire waistline tenekwa type of dress buru bhal lagibo niche duniya dekhabo aro etia his apnar byaktigoto jibonole ami enuka dhoronor tips aro loi thakim apuni alopote delhi event eta kori thoi ahise aro ঠিক মানে আমি শুনিবলে পাওঁ যে বা কোৱা হয় যে দিল্লীত আটাইতকৈ বেছি ফেশ্বনটো ফলো কৰা হয় বা খুব ফেশ্বনেবল তাৰে মানুহবিলাকো ফেশ্বনেবল বা ফেশ্বনৰ ক্ষেত্ৰত তাহাঁতি বহুত আমাতকৈ বহুত আগবঢ়া গতিকে সেই ক্ষেত্ৰত আপুনি কি কৰিব বা ইভেণ্টটোৰ বিষয়ে অকণমান জানিবলৈ বিচাৰে বা দিল্লীত যোনটো আমাৰ ইভেণ্ট আছিলে ইট ৱাজ আ ৰিয়েলি গ্ৰেণ্ড ইভেণ্ট আছিলে সাকেট ডি এল এফ মল ইন এইটো মানে বহুত ইউ নো নোন মল হয় ডি এল এফ মল ইন সাকেট চিলেক্ট চিটিৰ লগতে আছে তাতে হৈছিল আমাৰ ইভেণ্টটো এণ্ড আৱাৰ গ্ৰেট বিক্ৰম ৰায় মেধিয়ে অৰ্গেনাইজ কৰিছিলে চ' দি ইভেণ্ট ৱাজ চেলিব্ৰেটিং নৰ্থ ইষ্ট আমাৰ যোনবোৰ কালেকশ্যন আছিলে প্ৰত্যেকটো ডিজাইনাৰে নৰ্থ ইষ্ট হেণ্ডলুম ফেব্ৰিকেৰে এয়া কৰিছিলে আৰু মোৰো যোনটো কালেকশ্যন আছিলে গোটেই কালেকশ্যনটো নৰ্থ ইষ্টৰ হেণ্ডলুম ফেব্ৰিকছ ধৰা তোমাৰ বোৱা কাপোৰেৰে পাটৰ কাপোৰেৰে টচেৰে এইবোৰ চব মিক্স কৰি কিনে মই কাপোৰবোৰ বনাইছিলোঁ সেনেকৈ হৈছে এণ্ড এষ্টনিশিংলি দেৰ ৱাজ ছাচ এ বিগ ক্ৰাউড আমি ভবা নাছিলোঁ মানে অসমীয়া টাইপৰ চব হৈ আছে ইমান ক্ৰাউড হ'বনে নাই আমি উই ৱেৰ লাইক কনফিউজ বাট এট লাষ্ট মমেণ্টত যেতিয়া আমি যাব লাগে নহয় দি ডিজাইনাৰ্ছ গ' অন দি ৰেম্প চ' আমি যেতিয়া গ'লোঁ এণ্ড আই ৱাজ জাষ্ট এষ্টনিছড ইট ৱাজ ফুল আৰু এনেকুৱা ক্ৰাউড মানে আমি গুৱাহাটীত দেখা নাই পুৰা ইট ৱাজ ট'টেলি ক্ৰাউডেড এণ্ড পিপল ইমিডিয়েটলি দে কেম আপ ইউ ন' দে কেম আপ দে আস্ক ফৰ দি ড্ৰেছেছ দি টাইপ অফ দি ড্ৰেছেছ দে ৱেৰ অল ভেৰি মাছ এক্সাইটেড নট জাষ্ট দি আছামিজ পিপল নন আছামিজ মানুহবোৰেও বহুত ইণ্টাৰেষ্ট দেখালে বহুত ভাল ৰেছপঞ্চ পালোঁ মিডিয়াও আহিছিলে প্লাছ আমাৰ যোনজনী শ্ব' ষ্টপাৰ আছিলে তেওঁ মিছেছ ইণ্ডিয়া হোম মেকাৰ্ছৰ উইনাৰজনী আছিলে হু উইল বি পাৰ্টিচিপেটিং ইন মিছেছ ইউনিভাৰ্ছ ইন 2017 চ' তেখেতকো বহুত কৃষ্টি দাস তেখেতৰ নাম তেখেতেও বহুত ভাল পালে প্লাছ আহি মাছে বহুত ফেন্স পাই গ'ল আৰু তেখেতেও তাতে এভৰি ওৱান ৱেৰ লাইক অ' আই ৱান্ট টু টেক আ পিকচাৰ উইথ ইউ এণ্ড দি ড্ৰেছ ৱাজ অলছ' তেখেতক যোনটো ড্ৰেছ পিন্ধাইছিলোঁ ইট ৱাজ পাটৰ ড্ৰেছ আছিলে পাটৰ ড্ৰেছত মই হেভি হেণ্ডৱৰ্ক কৰাইছিলোঁ and she was looking gorgeous hi aru apuni kapuror kotha ullekh korile prothomote jitu apnalkor bhab hoisile je in response pamne na pamar paso jetia huge response tu pale ba khub bhal response pale tetia nichoy bhal lage aru sadar mekhalar khetrot kobole goisu amar an rajyotke amar ahomor ji khas pusak heya hosa koi khub akorkhonio anot koi khub bele gotike sei khetrot kinka dhoronor response ba bahiror je ona ahomia ba ahomot nothoka ji sokol anan rajyor byakti sokole kinka dhoronor ki ki comment diye নাই অসমীয়া আমাৰ যোনবোৰ কাপোৰ আছে স্পেচিয়েলি দি পাট ফেব্ৰিকত গুণাৰ কাম কৰা বহুত মানে ভাল ৰেছপঞ্চ পাইছোঁ মই বাহিৰৰ মানুহৰ পৰা নট জাষ্ট ইণ্ডিয়া ইভেন অভাৰচিজ মোৰ এতিয়া ইউ এছৰ বহুত কেইজনী ক্লায়েণ্ট আছে তেখেত আৰু নট এইটো নহয় যে ইউ এছৰ ইউ কেৰ এণ্ড তেওঁলোকে মানে অকল হেৰি নহয় আৰু ইউনো পাটৰ এয়া অকল মেখেলা চাদৰে বুলি নহয় ইভেন তেখেতে যেতিয়া চাম মাৰোৱাৰী পিপল তেওঁলোকেতো হেৰি পিন্ধে লেহেংগা পিন্ধে বিয়াত তেখেতে মোৰ পৰা লেহেংগাও বনাই লৈ গৈছে পাটৰ গতিকে সেই ফেব্ৰিকটো খুবেই আঁকোৱালি লৈছে আমাৰ আন আন ৰাজ্যৰ লোকসকলে আৰু আমাৰ ভাৰতৰ পৰা বাহিৰতো খুব আমাৰ মানে সমাদৰ জনোৱা হয় আমাৰ কাপোৰযোৰক বা ট্ৰেডিশ্যনেল বা পৰম্পৰাগত কাপোৰ সাজক আৰু মেটেৰিয়েলটো আমি এই বিষয়ে আৰু জানিম আৰু বহুতো টিপছ ল'ম আপোনাৰ পৰা ফেশ্বন ৰিলেটেড কিন্তু বিৰতি এটা লৈ লোৱাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম আৰু পাতিম আমাৰ আজিৰ অতিথিৰ সৈতে বহুতো কথা গতিকে চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো মাধুৰিমাত আজি আমাৰ হৈতে আছে কাশ্মীৰী জ্যোতি নাথ আৰু তেওঁৰ পৰা লৈ আছো আমি বহুতো ফেশ্বন টিপছ যিহেতু তেওঁ এগৰাকী ফেশ্বন ডিজাইনাৰ তেনেহলে আহক পলম নকৰো তেওঁৰ হৈতে আৰু বহুতো কথা পাতো এতিয়া আমি আহো মিছেছ ইণ্ডিয়া যিটো হোম মেকাৰ আছিলে সেই কনটেষ্টত আপুনি ফেশ্বন ডিজাইনাৰ হিচাপে কাম কৰিছিলে গতিকে সেয়া অভিজ্ঞতাৰ বিষয়ে জানিবলৈ বিচাৰিম তাত কেনেকুৱা কেনেকুৱা ধৰণৰ ফেব্ৰিকবিলাক ব্যৱহাৰ কৰিছিলে আৰু অভাৰঅল কনটেষ্টটো কেনেকুৱা আছিলে আপুনি কেনেকুৱা ধৰণৰ ৰেছপঞ্চ পাইছিলে হয় অভাৰঅল কনটেষ্ট ৱাজ ভেৰি গুড আৰু not just tetia even etialoi ma bahut bhal response pai asu contest tumar october hoisile and not just me mur logote santashri mallik and yura meri aru munmi fukon munmi borua ami sari joni designer asilu ami kotha patim kenuka dhoron design korisile kam kenuka asile phone call ata aisilu lisu hello হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই চিম্পিয়ে কৈছোঁ ক'ব চিম্পি কি জানিবলৈ বিচাৰিছে হয় মই হেল্ল' মেম মই জানিব বিচাৰিছোঁ আজি এখন মোৰ বিয়া আছে হয় বিয়াখনত মোৰ মানে এযোৰ ৰঙা গুণা দিয়া পাটৰ কাপোৰ আছে মই ভাবিছোঁ তাৰ লগত গোল্ডৰ জুৱেলাৰী নিপিন্ধো কি পিন্ধিলে ভাল লাগিব ধন্যবাদ ফোনটোৰ বাবে নিশ্চয় টিপ পাব আপুনি চাই থাকিব হয় যোৰ ৰঙা আপোনাৰ মেখেলা চাদৰ আছে আপুনি অসমীয়া গহনা পিন্ধিব পাৰে নেচেচাৰী নহয় যে গোল্ডৰ কাৰণ গোল্ডৰ জুৱেলাৰী আজিকালি ঘৰত ৰখাটোও এটা প্ৰব্লেম হৈ গৈছে চ' অসমীয়া গহনা পিন্ধিব পাৰিব আপুনি অসমীয়া আজিকালি মান্টাচা হাৰ বুলি যদি হেভি পিন্ধিব বিচাৰে মান্টাচা হাৰ বুলি আছে যোনটো আপোনাৰ গোটেই নেকটো কভাৰ কৰিব ইউ কেন গ' ফৰ ডেট নহ'লে আপুনি যদি চিম্পল যাব বিচাৰিছে দেন অসমীয়া ডাঙৰ জাপি এটা ৰঙা জাপি এটা পিন্ধিব পাৰিব দুটাই ভাল লাগিব আপোনাক গতিকে তেওঁ এনেদৰে ফলো কৰি টিপ ফলো কৰি তেওঁ আজি বিয়া খাবলৈ যাব বুলি আমি আশা ৰাখিছোঁ আৰু জুৱেলাৰীৰ কথা তেওঁ উল্লেখ কৰিছে এই ক্ষেত্ৰত জানিবলৈ বিচাৰিম যেতিয়া আমি চাদৰ মেখেলা এযোৰ পিন্ধা যায় তেতিয়া হেভি জুৱেলাৰী ডিঙিত বা কাণত যদি আমি লৈ লওঁ খুব দেখোঁতে খুব ভাল নালাগে গতিকে তেনে ক্ষেত্ৰত আপুনি কি টিপ দিব একচুৱেলি হেভি জুৱেলাৰী চাব গ'লে কইনা মানুহক বেছি ভাল লাগিব এপাৰ্ট ফ্ৰম ডেট যদি আপুনি পাৰ্টি এটাত গৈ আছে তেতিয়া আপুনি অকণমান চিম্পল টাইপত পিন্ধিব পাৰিব যেনে অসমীয়া জুৱেলাৰীত এতিয়া অসমীয়া জুৱেলাৰী যোনটো আপোনাৰ ট্ৰেডিশ্যনেল জুৱেলাৰী হয় সেইটো আপুনি চাব গ'লে এটা ইউন' প্ৰত্যেকটো এটা এটা লকেট টাইপৰ হয় লকেটত এডাল টাৰ্চেল থাকে চ' ইমান ইট ডাজেণ্ট লুক মানে বেছি হেৰি নালাগে আৰু চিম্পল টাইপতে লাগে প্লাছ গলপতা এডাল পিন্ধিলে গলপতা কেতিয়াও বেছি হেভি নিচিনা নালাগে সদায় ধুনীয়া লাগিব আপোনাক গলপতা এডাল পিন্ধিলে আৰু আপুনি এই ধৰা বাখৰ মণিৰে অকণমান দীঘল টাইপৰ পিন্ধিব পাৰে যদি অকণমান আৰু চিম্পল লুক অকণমান দীঘল নেকলেছ তাতে অকণমান ডাঙৰ লকেট এটা যোনটো জুৱেলাৰীটোও গৰ্জিয়াছ হৈ গ'ল এণ্ড এট দি চেম টাইম ইউ মানে অ'ভাৰ ডান নালাগে চিম্পল লুক এটাতে থাকি যাব আৰু হয় গতিকে এনেকুৱা ধৰণৰ টিপবিলাক ডে টু ডে লাইফত ফ'ল' কৰিলে নিশ্চয় গৰ্জিয়াছ লাগিব প্ৰত্যেকগৰাকী মহিলাকে আমি পুনৰ আহিছোঁ মিছেছ ইণ্ডিয়া যিটো হোম মেকাৰ কনটেষ্টৰ কথা উল্লেখ কৰিছিলে তাতে চাৰিগৰাকী ফেশ্বন ডিজাইনাৰে আপোনালোকে কাম কৰিছিলে গতিকে কেনেকুৱা আছিলে অভিজ্ঞতাটো অভিজ্ঞতা বহুত ভাল আছিলে গোটেইকেইজনী আমি ডিজাইনাৰে মানে হেৰি কৰি লৈছিলোঁ কণ্টেষ্টেণ্টছবোৰ মোৰ তাত 11 কণ্টেষ্টেণ্টছ আছিলে এণ্ড 11 কণ্টেষ্টেণ্টছৰ অলমষ্ট গোটেইকেইগৰাকীয়ে কিবা না কিবা উইন কৰিছে এণ্ড প্লাছ ফাৰ্ষ্ট এণ্ড ছেকেণ্ড মানে উইনাৰজনীয়ে প্লাছ ফাৰ্ষ্ট ৰানাৰ আপজনীয়ে এই ইহঁত দুজনী মোৰ কেটেগৰীৰ পৰা মানে সিহঁতে পাই গ'লে এণ্ড প্লাছ দুটা কেটেগৰী আছিলে এটাটো আপোনাৰ মিছেছ ইণ্ডিয়া ইউন' হোম মেকাৰ্ছ আৰু এটা আছিলে মিছেছ ইণ্ডিয়া হোম মেকাৰ্ছ ক্লাছিক ক্লাছিকটো 35 প্লাছ এইজৰ সেইটো কেটেগৰীটো মানে মোৰ পৰা ইউন' ছেকেণ্ড ৰানাৰ্ছ আপজনীয়ে পাইছে চ' সেই ভাল লাগিছিলে এণ্ড বহুতে মোৰ কাপোৰো পচন্দ কৰিলে যোনবোৰ কাপোৰ মই পিন্ধাইছিলোঁ দি গাউনছ লেহেংগাছ প্লাছ ইণ্ডো ৱেষ্টাৰ্ণ ৰাউণ্ড এটাও আছিলে চ' সকলোৱে পচন্দ কৰিলে আৰু কাপোৰখিনিও গতিকে এনেকুৱা ধৰণৰ কণ্টেষ্টৰ কাৰণে বা এনেকুৱা ধৰণৰ প্ৰতিযোগিতাৰ কাৰণে যেতিয়া কাপোৰবিলাক ডিজাইন কৰিবলগীয়া হয় তেতিয়া কেনেকুৱা কেনেকুৱা ধৰণৰ কথাত গুৰুত্ব দিব লাগে ফেশ্বন ডিজাইনাৰ হিচাপে আমি কণ্টেষ্টেণ্ট যোন since it's a contest it contest of fashion show no hoy so ami contestant jonir it will depend contestant jonir kapur bahut you know depend kore tekhet kene kwa dekhibo jodi suppose common sapor swali hoy tate ami ene kwa kapur pindhai diu je ako olo beshi sapor lage tale of course loge loge hetu cancel hoy golo swali jone so gute jodi common height kom hoy we have to you know emphasize on her height common tall lagibo aru jodi
height বেছি হয় বা অকমান ফিগারত কিবা ডিসপ্রপোর্শনাল লাইক এজ আই সেড আর্লিয়ার লাইক বটম হেভি টপ থিনার এনে যিকোনো হয় আমি গোটেই বডি স্ট্রাকচারটোৰ উপর ইউনো গুরুত্ব দি কেনে উই হ্যাভ টু ডিজাইন দি ড্রেস কামখিনি থাকে আর নিশ্চয় কন্টেস্টেন্ট গৰাকীৰ ক্যারিয়ারটো ডিজাইনার গৰাকীৰ উপৰত নির্ভর করে আমি কথা পাতিম এই বিষয়ে আর বহুতো কথা জানিম কিন্তু বিরতি এটার পিছত প্রিয় দর্শক এখিনিতে সময় হৈছে পুনৰ সময়টি বাণিজ্যিক বিরতির বিরতির পিছতেই উভতি আহিম পাতিম আর বহুতো কথা চাই থাকিব মাধুরিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আৰু আজিৰ অনুষ্ঠানটিত আমাৰ সৈতে আছে কাশ্মীৰী জ্যোতি কুমাৰ নাথ ফেশ্বন ডিজাইনাৰ আৰু তেওঁৰ পৰা ফেশ্বন ৰিলেটেড বহুতো টিপছ আপোনালোকেও ল'ব পাৰিব গতিকে দেৰি নকৰি সোনকালে ডাইল কৰক আহক তেওঁৰ সৈতে এতিয়া আমি পুনৰ কথা পাতোঁ হয় গতিকে ফেশ্বন ডিজাইনাৰৰ ওপৰত তেনেকুৱা ধৰণৰ প্ৰতিযোগিতাত কণ্টেষ্টেণ্ট এগৰাকীৰ ভৱিষ্যত খুবেই নিৰ্ভৰ কৰে সেই কথাটো নিশ্চয় ক'ব লাগিব আৰু এনেকুৱা ধৰণৰ আৰু বহুতো ইভেণ্ট বা কণ্টেষ্টত আপুনি ফেশ্বন ডিজাইনাৰ হিচাপে বহুতো কাম কৰিছে গতিকে কেনেকুৱা ধৰণৰ অভিজ্ঞতা সেই সকলোখিনিৰ বিষয়ে জানিবলৈ মই ইয়াৰ আগত লাইক বিশেষ ডাঙৰ কোনো কণ্টেষ্টত পাৰ্ট লোৱা নাছিলোঁ লাইক মিছেছ তেজস্বিনী দেন এই জি এম চিটো হৈছিল আপোনাৰ মিছ ইংকাইছিছ তেনেকুৱা সৰু সুৰা কণ্টেষ্টবোৰত হেৰি কৰিছিলোঁ ডিজাইন কৰিছিলোঁ এপাৰ্ট ফ্ৰম ডেট মই ইভেণ্টছ বহুত কৰিছোঁ ফেশ্বন শ্ব'জ বহুত কৰিছোঁ লাইক বিক্ৰম ৰায় মেধিৰটো এতিয়া লাষ্ট ইয়াৰত মই 3 শ্ব' কৰিলোঁ চেলিব্ৰেটিং নৰ্থ ইষ্ট যোনটো ভিভান্তাত হৈছিলে দেন শোৱালকুছি উৎসৱ যোনটো আপোনাৰ ৰেডিচনত হৈছিলে প্লাছ এতিয়া লাষ্টলি যোনটো মেগা ইভেণ্ট হৈছিলে চেলিব্ৰেটিং নৰ্থ ইষ্ট ইন দেলহি সেইটো এই 3 কৰিলোঁ এপাৰ্ট ফ্ৰম ডেট মিছেছ ইণ্ডিয়া কৰিলোঁ এণ্ড লাষ্ট টু লাষ্ট ইয়েৰ মানে 2015 মই নৰ্থ ইষ্ট ফেশ্বন উইকেণ্ডো কৰিছিলোঁ প্ৰশান্তাৰ লগত তেনেকৈ মই ফেশ্বন শ্ব'জ বহুত কৰিছোঁ গতিকে অভিজ্ঞতা খুব সুন্দৰ নহয় জানো আৰু ফেশ্বন ইণ্ডাষ্ট্ৰী কোন দিশে গৈ আছে যদি সেই প্ৰশ্নটো সোধা যায় তেনেহ'লে কম্পিটিটিভ নিশ্চয় আপোনালোকৰ কাৰণেও খুবেই কম্পিটিশ্যন আছে এজ এ ডিজাইনাৰ নিজকে প্ৰতিষ্ঠা কৰিবলৈ খুব কম্পিটিশ্যন আছে বাহিৰৰ লগত আমাৰ বাহিৰৰ দিয়া ৰাজ্যবোৰৰ লগত দেশবোৰৰ কথাও ক'বলৈ বিচাৰিম গতিকে বহুতো কণ্টেষ্ট আছে গতিকে সেই ক্ষেত্ৰত আমাৰ ফেশ্বন ইণ্ডাষ্ট্ৰীটো কিমান দূৰ আগুৱাব পাৰিছে বা কণ্টেষ্ট দিব পাৰিছেনে বহিৰাগত যিবিলাক ৰাজ্য আছে সেইবিলাকৰ সৈতে কি ক'ব সেই বিষয়ে হয় আমাৰ একচুৱেলি ক'বলৈ গ'লে অকণমান আমি পিছ পৰি আছোঁ বাট যোৱা বছৰত বহুত বহুতকেইটা ইভেণ্ট হ'ল এনেকুৱা যে আমাৰ ইণ্ডাষ্ট্ৰীত যে আমি অকণমান হ'লেও বাহিৰত নিজকে দেখুৱাব পাৰিছোঁ লাইক এতিয়া যোনটো লেকমি ফেশ্বন উইকৰ ইয়াতে অডিশ্যনছ হৈছিলে আপুনি গম পাইছিলে চাগে তাতে ময়ো পাৰ্ট আছিলোঁ তাতে তাৰপিছত ইন লেকমি ফেশ্বন উইকতো আমাৰ অসমৰ পৰা 3 গৈছিলে এফ এন ডি চিয়ে তেওঁলোক 3 ছিলেক্ট কৰি লৈ গৈছিলে এপাৰ্ট ফ্ৰম ডেট সংযুক্তা দত্ত বুলিও আছে তেখেতেও পাৰ্ট লৈছিলে এইবছৰো তেখেতে পাৰ্ট লৈ আছে লেকমি ফেশ্বন উইকত যোনটো লাইক ইটছ এ বিগ থিং আৰু আমি লেকমি ফেশ্বন উইকলৈকে পালোৱে আৰু আগুৱাই যাম নিশ্চয় গতিকে ভৱিষ্যত খুব সুন্দৰ আৰু যদি আমাৰ মেটেৰিয়েলটো আমাৰ পৰম্পৰাগত যিবিলাক কাপোৰ আছে বা যিবিলাক আমাৰ থলুৱা যিবিলাক মেটেৰিয়েল পাটৰ হওক আমাৰ থলুৱা যিবিলাক সূতাৰ হওক এৰী সূতাৰ হওক বা মুগাৰ আমাৰ ট্ৰেডিশ্যনেল যিবিলাক বস্তু সেইখিনিক আগুৱাই নিবৰ কাৰণে আপোনালোকৰ নিচিনা ফেশ্বন ডিজাইনাৰে নিশ্চয় মানে খুব কষ্ট কৰিব লাগিব এটা ভাল প্ৰতিষ্ঠা বা আমাৰে যিবিলাক মেটেৰিয়েলক ভাল দিশ এটা দেখুৱাবলৈ গতিকে সেই ক্ষেত্ৰত আপোনালোকৰ নিচিনা ডিজাইনাৰে কেনেকুৱা ধৰণৰ কাম কৰি আছে সেয়া অকণমান জানিবলৈ বিচাৰে সেইটো হয় লাইক মেইন ইভেন ময়ো অকল এইটোৱে সদায় কনচেনট্ৰেট কৰোঁ যে বাহিৰৰ মানুহবোৰে আমাৰ ট্ৰেডিশ্যনেল ফেব্ৰিক্সবোৰ ইউন' জানে কোনটো ফেব্ৰিক কি হয় মই যেতিয়াই কিবা বাহিৰত কাম কৰোঁ লাইক মই বেংককতো গৈছিলোঁ বেংককতো শ্ব' কৰিছিলোঁ তাতেও মানে মই আমাৰ ট্ৰেডিশ্যনেল নৰ্থ ইষ্ট ফেব্ৰিক্সৰে চব গাউনছ লেহেংগা ইটছ অ'কে মানে চবেই মেখেলা চাদৰটো একচেপ্ট নকৰিবও পাৰে লাইক অভিয়াছলি আমাৰ ট্ৰেডিশ্যনেল হয় আমি ভাল পাওঁ সেইটো এটা কথা হয় আমাৰ কাৰণে বাট এপাৰ্ট ফ্ৰম ডেট বাহিৰৰ মানুহে সিহঁতে ভাল পায় মেখেলা চাদৰ বাট টু চাম এক্সটেণ্ট সিহঁতে মোৰ দেন মেখেলা চাদৰ মই আমাৰ ট্ৰেডিশ্যনেল ফেব্ৰিকটোক হেৰি কৰিব বিচাৰিছোঁ তেতিয়া আমাৰ ইফ দেট গেটছ ইউন' প্ৰমোটেড তেতিয়া আমাৰ উইভাৰ্ছ লোকেল উইভাৰ্ছখিনিৰ কাৰণে বহুত ভাল হ'ব লোকেল উইভাৰ্ছবোৰে কাম পাব বেছি কাম পাব চ' সেইটো কাৰণে
সকলোতে মই ইভেন লেহেঙ্গা বনালেও পাটৰ লেহেঙ্গা বনাওঁ যদি গাউনো বনাওঁ মই পাটৰ গাউন বনাওঁ বা বোৱা কাপোৰেৰে হওক যোনবোৰে বোৱা কাপোৰ এফৰ্ড কৰিব পাৰিব সিহঁত যোনে পাটৰ এফৰ্ড কৰিব বোৱা কাপোৰ এফৰ্ড কৰিব পাৰিব আমাৰ ইয়াতেও মই বহুত ভাল ৰেছপঞ্চ পাইছোঁ এই বস্তুটোক লৈ প্লাছ বাহিৰতো ভাল ৰেছপঞ্চ পাইছোঁ এণ্ড তেনেকেই আই ফিল যে এইটো এটা ভাল ভালকৈ আগুৱাই যাই থাকিব পাৰিব আৰু বাহিৰৰ মানুহে এতিয়া আমাৰ যোনটো ইয়াত পাট ফেব্ৰিক হওক বা বোৱা কাপোৰৰ ফেব্ৰিক হওক দুটাই বহুত ভাল পাইছে কাৰণ যেতিয়া আমাৰ এইটো মেগা ইভেণ্টটো আছিলে তা আমি তাতে আমি বিক্ৰম দাই আমাক এটা অপৰচুনিটি দিছিল এখন ষ্টলো দিছিলে তাতে মানে যিমান আমাৰ ইয়াৰ কাষ্টমাৰ পাইছোঁ বেছিভাগ আপোনাৰ নন এছমিছ আছিলে এণ্ড দে ৱেৰ লাইক এমেজ আৰু ইমান ধুনীয়া ফেব্ৰিক গুণাৰ গুণাটো ইমান ধুনীয়া শ্বাইন লাইক দে লাভড ইট এতিয়া লাইক বেনাৰস শাড়ী আৰু কাঞ্জিপুৰম শাড়ী এতিয়া কিমান ফেমাছ এই সেইদৰে আমাৰ আমাৰ যোনটো অসমীয়া পাটৰ মেখেলা চাদৰ মুগাৰ মেখেলা চাদৰ এইবোৰ যদি বাহিৰত ফেমাছ কৰিব পাৰোঁ আমাৰ নিজৰে ভাল লাগিব নিশ্চয় আমাৰ হাতত সময় নাই আমি চমুকৈ জানিবলৈ বিচাৰিম এতিয়া যিহেতু ফেশ্বন ডিজাইনাৰ আপুনি গতিকে এতিয়া ৰিচেণ্টলি কি ট্ৰেণ্ডত আছে বৰ্তমান সময়ত আৰু কেনেকৈ ফেশ্বনেবল হৈ থাকিব পাৰে আমি কেনেকুৱা ধৰণৰ কাপোৰ ছিলেক্ট কৰিব পাৰোঁ এতিয়াৰ সময়টোৰ কাৰণে এতিয়াৰ সময়টোৰ কাৰণে আপোনালোকে লাইক মেখেলা চাদৰ এজ ইউজুৱেল সদায় ট্ৰেণ্ডত আছে চ' আজিকালি বোৱা মেখেলা চাদৰো বহুতেই পচন্দ কৰা হৈছে যোনটোৰ মাজতে অকণমান নাইকিয়া নিচিনা হৈ গৈছিলে এতিয়া বোৱা মেখেলা চাদৰো বহুত ট্ৰেণ্ডত আছে যোনটো আপোনাৰ গামোচাৰ ডিজাইন হওক বা আপোনাৰ অল অভাৰ ৱৰ্ক ইউ ন' জৰি দি কাম কৰা বোৱা মেখেলা চাদৰো বহুত গৰ্জিয়াছ ইভেন টু ৱেৰ ইন আ ৱেডিং তেনেকুৱাও গৰ্জিয়াছকৈ বনাই লৈ কেনে সেইবোৰো পিন্ধিব পাৰে এপাৰ্ট ফ্ৰম দেট যদি অকণমান ৱেষ্টাৰ্ণ বা ইণ্ডো ৱেষ্টাৰ্ণ টাইপতো চাব বিচাৰে তেতিয়াহ'লে আজিকালি গাউনছ লং আনাৰকলিজ ইউ ন' লং টু দি লেংথ অফ দি এংকেল দেন অফ শ্বোল্ডাৰ গতিকে তেনেকুৱা ধৰণৰ কাপোৰ ছিলেক্ট কৰিব পাৰে আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলে আহিলে আৰু বহুতো কথা জনালে ফেশ্বন ৰিলেটেড বহুতো টিপছ দিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ থেংক ইউ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা ফেশ্বন ৰিলেটেড বহুতো টিপছ আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনেষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগ' ফ্ল'ৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি